নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো বৰ্তমান ভালেই বাৰু। যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেওঁলোকক এটাই অনুৰোধ জনাইছোঁ, তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখে। তেতিয়াহে আহিবলগীয়া মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ তেওঁলোকে পোনপ্ৰথমে পাব। আৰু যিসকল ভিউৱাৰ্ছে মোক আগতেই ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। তেন্তে আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। আজিৰ ৰেচিপিটো হৈছে অৰিঅ' বিস্কুটৰ কেক। অৰিঅ' বিস্কুটৰ কেক বনাবলৈ অৰিঅ' বিস্কিট 30 টকা দামৰ 2টা পেকেট লোৱা হৈছে। বিস্কুটখিনি মিক্সি জাৰ এটাত দি গুড়ি কৰি ল'ব লাগিব। বিস্কুটখিনি গুড়ি কৰি লোৱা হৈছে। এতিয়া বিস্কুটৰ গুড়িখিনি এটা বাটিত উলিয়াই ল'ব। চেনি 2 চামুচ দি দিব। চেনিটো অপশ্যনেল হয়, নিদিলেও কোনো কথা নাই, যিহেতুকে বিস্কুটৰ মিঠা থাকেই। আৰু বেকিং পাউডাৰ 1 চামুচ দিব। এতিয়া সকলোখিনি সামগ্ৰী ভালকৈ মিহলাই ল'ব। এতিয়া গাখীৰ অলপ অলপকৈ দি মিশ্ৰণটো ৰেডি কৰি ল'ব। একেলগতে গোটেইখিনি গাখীৰ দি দিব নালাগে। খুব কম উপকৰণেৰে এই কেকটো বনাব পাৰি। অলপ অলপকৈ গাখীৰখিনি দি মিশ্ৰণটো ৰেডি কৰি লোৱা হৈ গৈছে। ভিডিঅ'টোত দেখুৱাৰ নিচিনা মিশ্ৰণটো হ'ব লাগিব। কেক টিন এটাত তেল সানি ল'ব আৰু এখন বাটাৰ পেপাৰ দি দিব। বাটাৰ পেপাৰখনতো তেল সানি ল'ব লাগিব। এতিয়া অৰিঅ' বিস্কুটৰ মিশ্ৰণখিনি কেক টিনটোত দি দিব লাগিব আৰু অলপমান থপথপাই দিব। কেৰাহী এটা ষ্টেণ্ড এডাল দি 10 মিনিট আগতে গৰম কৰি ৰাখিব লাগিব। তাৰপিছত কেকৰ বাতিটো দি দিব আৰু ঢাকনিখন লগাই গেছৰ জুই চিমত ৰাখি 30 মিনিটৰ কাৰণে বেক হ'ব দিব লাগিব। 30 মিনিট পিছত চেক কৰি চাব টুথপিকৰ সহায়ত। টুথপিকডাল শুকান হৈ আহিছে আৰু কেকটো ৰেডি হৈ গৈছে। এতিয়া কেকটো ঠাণ্ডা হোৱাৰ পিছত উলিয়াই ল'ব আৰু তাৰপিছত জেমছৰ সহায়ত ওপৰত অলপমান গাৰ্নিছ কৰি দিব। এয়া অৰিঅ' বিস্কুটৰ কেক কেৰাহীত বনোৱা ৰেডি হৈ গ'ল। মোৰ এই কেকৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।